অসমৰ বুৰঞ্জীয়ে ঢুকি নোপোৱা কিছুমান কথা জানিবলৈ মন নাযায়নে বাৰু? সেয়ে মই জে পুবালিয়ে লৈ আহিছোঁ এখন সুন্দৰ আৰু দেৱদাৰু নগৰী বুলি জনাজাত নামনি অসমৰ বঙাইগাঁও জিলাৰ উত্তৰ শালমাৰা মহকুমাৰ অভয়াপুৰীৰ ইতিহাস আৰু ৰাণী অভয়েশ্বৰী দেৱীৰ বিষয়ে নজনা কথা কিছুমান। আনুমানিক 1861 চনত উত্তৰ শালমাৰাৰ তিলাপাৰা নামৰ ঠাইখনৰ বাসিন্দা নিশাৰাম বৰুৱাৰ ঔৰসত আৰু ক্ষীৰেশ্বৰী দেৱীৰ গৰ্ভত অভয়েশ্বৰীৰ নামে এটি কন্যা সন্তানৰ জন্ম হয়। এই কন্যা সন্তানটি ডাঙৰ হৈ অহাৰ লগে লগে অতুলনীয় ৰূপ লাৱণ্যৰ কথা চাৰিওফালে বিয়পি পৰিল। সেই সময়ত বিজনী ৰাজ্যৰ ৰজা আছিল কুমুদ নাৰায়ণ ভূপ বাহাদুৰ, যাৰ ৰাজধানী আছিল ডুমুৰীয়া। তেওঁৰ ৰাণী আছিল ক্ষীৰেশ্বৰী দেৱী। অপুত্ৰক হোৱাৰ কাৰণে ৰজাই ৰাজকাৰ্যত ভালকৈ মনোনিৱেশ কৰিব পৰা নাছিল আৰু প্ৰায়ে চিকাৰলৈ গুচি গৈছিল। আৰু এনেকৈ এদিন চিকাৰলৈ যাওঁতে হাঁচডোবা নামৰ বিলখনত জাকৈ বাই থকা অৱস্থাত অত্যন্ত ৰূপৱতী কিশোৰীগৰাকীৰ ওপৰত ৰজা কুমুদ নাৰায়ণৰ চকু পৰিল। ৰজাই তৎক্ষণাত তাইৰ পাণিপ্ৰাৰ্থী হোৱাৰ সিদ্ধান্ত ল'লে আৰু এই খবৰ বৰকাণ্ডাজৰ জৰিয়তে তাইৰ মাক দেউতাকলৈ পঠোৱা হ'ল। কিম্বদন্তীয়ে কয় যে সেইদিনা নিশাৰাম বৰুৱাৰ ঘৰৰ সন্মুখৰ কঁঠালজোপাত অনেক শগুনে কঁঠাল খাইছিল আৰু গণকৰ মতে সেয়া তেওঁৰ ৰূপৱতী কন্যাৰ বিয়াৰ ভোজকে সুজাইছিল। বৰমহিষী সিদ্ধেশ্বৰী দেৱীৰ হেজাৰ বাধাক নেওচি কোনোবা এটা দিনত ৰজা কুমুদ নাৰায়ণে কিশোৰীগৰাকীক বিয়া পাতে। এই বিয়া আছিল অদ্ভুত আৰু বিতৰ্কিত। হিন্দু ধৰ্মৰ প্ৰথা অনুসৰি পবিত্ৰ অগ্নিৰ সন্মুখত ৰাজপুৰোহিতৰ মন্ত্ৰ উচ্চাৰণৰ সময়ত কিশোৰীগৰাকীৰ লগত ৰজা কুমুদ নাৰায়ণ স্বয়ং বহা নাছিল। তেওঁক প্ৰতিনিধিত্ব কৰিছিল প্ৰকাণ্ড এখন তৰোৱালে। অতি কম সময়ৰ ভিতৰত স্বাভাৱিকতেই তাই বুজি উঠিছিল ৰজা কুমুদ নাৰায়ণৰ সৈতে তাইৰ সম্পৰ্কৰ কথা। ৰজাকুলৰ অধিষ্ঠাত্ৰী অভয়া দেৱীৰ নামেৰেই সত্য বিবাহিতা সুন্দৰী মহিষীৰ নাম ৰজাই দিলে অভয়েশ্বৰী। আধুনিক শিক্ষাৰে শিক্ষিত সুন্দৰী আৰু স্বভাৱতেই গৰ্বিতা বৰমহিষী সিদ্ধেশ্বৰীৰ বিপৰীতে সৰু মহিষী আছিল অশিক্ষিত আৰু সৰল মনা স্বভাৱৰ। অভয়েশ্বৰীক সম্পূৰ্ণৰূপে আধুনিক শিক্ষাৰে শিক্ষিত কৰি তোলাৰ ভাৰ ৰজাই অৰ্পণ কৰিলে বৰৰাণী সিদ্ধেশ্বৰীৰ ওপৰত। এফালে হিংসাৰ জুইত দহিত হোৱা সিদ্ধেশ্বৰীৰ জৰ্জৰিত অৱস্থা, আনফালে ৰজাৰ কঠোৰ নিৰ্দেশ। হিংসাৰ ফলস্বৰূপে ৰাজ অন্তঃপুৰত কাজিয়াৰ সূত্ৰপাত হ'ল। দুই ৰাণীৰ কাজিয়াৰ ফলত ৰজা কুমুদ নাৰায়ণৰ জীৱন বিষময় হৈ পৰিল। বিয়াৰ কেইমাহমান পিছতেই ৰাণী অভয়েশ্বৰীয়ে এটা চকু হেৰুৱাব লগা হ'ল। জনশ্ৰুতিয়ে ৰিঙিয়াই যে পঢ়ুৱাই থাকোঁতে সিদ্ধেশ্বৰীয়ে অভয়েশ্বৰীক পাখি কলমেৰে আঘাত কৰাৰ ফলতেই এনে হৈছিল। ৰজা কুমুদ নাৰায়ণে আশা কৰিছিল এটি পুত্ৰ সন্তানৰ, কিন্তু ৰজাৰ সেই আশা পূৰণ নহ'ল। ফলত ৰজা উদাস হৈ থাকিবলৈ ল'লে। ইমানতে বৰৰাণী সিদ্ধেশ্বৰীয়ে চন্দ্ৰনাৰায়ণ দত্তক পুত্ৰ হিচাপে ল'লে। তেওঁৰ সম্পূৰ্ণ নাম আছিল চন্দ্ৰনাৰায়ণ সুবাদাৰ। কিন্তু হঠাতে এদিন চন্দ্ৰনাৰায়ণ ৰাজকাৰেঙৰ পৰা উধাও হ'ল। ৰাজবাৰীৰ পৰিৱেশৰ লগত খাপ খাব নোৱাৰি তেওঁ নিজ জন্মগাঁও বৰিগাঁৱলৈ উভতি গৈছিল। ইফালে দুই ৰাণীৰ মনোমালিন্যই ৰজা কুমুদ নাৰায়ণৰ জীৱনটো দুৰ্বিষহ কৰি তুলিলে। ৰাজকাৰ্যৰ প্ৰতি তেওঁ একেবাৰে উদাসীন হ'ল। বিষময় হৈ পৰা সংসাৰখনৰ পৰা আঁতৰি থাকিবলৈ ৰাজ্যৰ দেৱান জীৱনৰাম ফুকনৰ হাতত ৰাজ্যভাৰ দি কেতিয়াবা শ্বিলঙলৈ, কেতিয়াবা ধুবুৰীলৈ, কেতিয়াবা কলিকতাৰ ছাউথ চাৰ্কুলাৰ ৰোডৰ ৰংমহললৈ গুচি গৈছিল।
এদিন কোনো এক বিশেষ কামত ৰজাই দুই ৰাণীৰ সতে কলিকতালৈ গ'ল। লগত গ'ল দেৱান জীৱন ৰাম ফুকন। জনশ্ৰুতি অনুসৰি সেই সময়ছোৱাতে দেৱান জীৱন ৰাম ফুকনক লৈ বৰৰাণী সিদ্ধেশ্বৰীৰ চৰিত্ৰৰ প্ৰতি ৰজাই সন্দেহৰ আঙুলি টুৱাই আৰু এই ঘটনাটোত তীব্ৰ অপমান বোধ কৰে। আত্মসন্মানত তীব্ৰ আঘাত লগা যেন অনুভৱ কৰা ৰজাই ইংৰাজী 1883 চনৰ 9 মাৰ্চত চোকা অস্ত্ৰেৰে ডিঙি ৰেপি স্নানাগাৰতেই আত্মহননৰ পথ বাছি লয়। মতান্তৰ অনুসৰি ৰজাৰ মৃত্যু ষড়যন্ত্ৰৰ ফলত ক্ষৌৰকৰ্মত নিয়োজিত নাপিতৰ দ্বাৰা হয়। এই ঘটনাটি কলিকতাতেই সংঘটিত হৈছিল। ৰজাৰ মৃত্যুৰ পিছত দুই ৰাণী কলিকতাৰ পৰা উভতি আহি গোৱালপাৰাত আশ্ৰয় লয়। নিজ ৰাজ্যত প্ৰৱেশ কৰাৰ লগে লগে ৰাজকৰ্মচাৰী, আমোলা আৰু প্ৰধান প্ৰজাসকল ইচ্ছা অনুসৰি দুই দলত বিভক্ত হয় আৰু দুই ৰাণীৰ পক্ষ লয়। দেৱান জীৱনৰাম ফুকনে বৰৰাণী সিদ্ধেশ্বৰীৰ পক্ষ লোৱাত সেই পক্ষ বেছিকৈ শক্তিশালী হয় আৰু সৰুৰাণী অভয়েশ্বৰীক নজৰবন্দী কৰি ৰাজ্য চলাবলৈ আৰম্ভ কৰিলে। বৰৰাণীয়ে সৰুৰাণীক নজৰবন্দী কৰি ৰাখিয়ে শান্ত নাথাকিল। তেওঁ সময়ে সময়ে সৰুৰাণীক হত্যা কৰাৰ ষড়যন্ত্ৰত লিপ্ত হ'ল। এই ষড়যন্ত্ৰ তীব্ৰতৰ হৈ উঠাৰ উমান পাই উপায়ন্তৰ হৈ ৰাণী অভয়েশ্বৰীয়ে এদিন সকলোৰে অলক্ষিতে ৰাজগৃহ ত্যাগ কৰে আৰু দুৰ্গম হাবিৰ মাজেৰে উদ্দেশ্যহীনভাৱে আগুৱাই গৈ থাকে। দুপৰ নিশা ৰাণীয়ে গোৱালপাৰাৰ লালুকান্দা নামৰ পাহাৰত উপস্থিত হ'ল। এই অতব্য অৰণ্যখনিত দিনতেই সূৰ্যৰ পোহৰ নেদেখি তথাপি ৰাণীয়ে হতাশ নহৈ ক্ষত বিক্ষত শৰীৰেৰে অৰণ্যৰ মাজেৰে আগুৱাই গৈ কৈলাশ চন্দ্ৰসেন, কিছুমানৰ মতে কেশৱ চন্দ্ৰসেনৰ পৰিয়ালত উপস্থিত হয়। তেওঁ এই অকালত অবৈধ জীৱনত খোজ পেলোৱা পৰম ধৰ্মপৰায়ণা দেৱী স্বৰূপা ৰাণীৰ দুৰ্দশা দেখি সসন্মানে আদৰ যত্ন কৰি নিজৰ ঘৰত ৰাখিলে আৰু অনতিপলমে মহকুমাধিপতিক খবৰ দিয়ে। নিশ্চিত্ৰ নিৰাপত্তাৰ মাজেৰে লুইতৰ বুকুৱেদি ৰাণীক ধুবুৰীলৈ পঠিয়াই দিয়া হ'ল। ৰাণী অভয়েশ্বৰীৰ ভাতৃ ভৱানী প্ৰসাদ ৰাভাই সেই সময়ৰ মেচপাৰা লক্ষীপুৰ ষ্টেটৰ অৱসৰপ্ৰাপ্ত দেৱান বৰদানাথ হালদাৰৰ পূৰ্ণ সহযোগিতাত 1887 চনত গোৱালপাৰাৰ চাব জজ আদালতত গোচৰ তৰে। সৰুৰাণীৰ হৈ ওকালতি কৰিছিল কামাখ্যা প্ৰসাদ সেনে। গোচৰ চলি থকা সময়ত ৰাজ্যত বিভিন্ন বিশৃংখলতা আৰু অৰাচকতাই দেখা দিয়ে। দেৱানী মোকৰ্দমাৰ বিচাৰত সৰুৰাণীৰ দাবী মঞ্জুৰ হয় আৰু দুয়ো ৰাণীয়ে যৌথভাৱে ৰাজ্যৰ দখল পোৱা সাব্যস্ত কৰে। বিচাৰকৰ উক্ত বিচাৰত সন্তুষ্ট নহৈ বৰৰাণী সিদ্ধেশ্বৰীয়ে পালক নাৰায়ণক তুলনীয়া পুত্ৰ হিচাপে গ্ৰহণ কৰি দুয়ো ৰাণীৰ যৌথ দখল পোৱাৰ বিৰুদ্ধে পালক নাৰায়ণৰ দ্বাৰা আদালতৰ দ্বাৰস্থ হয় আৰু আবেদন জনায়। কিন্তু এই আপীলৰ শেষ বিচাৰ হ'বলৈ নৌপাওঁতেই 1891 চনত ৰাণী সিদ্ধেশ্বৰী পৰলোকগামী হয় আৰু ৰাণী অভয়েশ্বৰী সম্পূৰ্ণভাৱে ৰাজ্যৰ অধিকাৰী হয়। ৰাণী অভয়েশ্বৰীয়ে বিজনী ৰাজ্যৰ শাসনৰ বাঘজুৰি হাতত তুলি ল'লে। ৰাণীৰ শিষ্টাচাৰ আৰু মৰম চেনেহত মুগ্ধ হৈ সকলোৱে ৰাজ্যৰ ক্ৰমোন্নতিৰ বাবে উঠি পৰি লাগিল। ইমানতে ৰাজ্যত অৰ্থ সংকট দেখা দিলে। ৰাজকৰ্মচাৰীসকলক দৰমহা দি চলোৱা টান হৈ পৰিল। ইয়াৰোপৰি ষ্টেটৰ 6 লাখ টকা ধাৰ আছিল। এই সময়ত ৰাণীৰ গুণমুগ্ধ প্ৰজাসকল অৰ্ধ খাজনা দি ঋণ পৰিশোধ কৰাৰ উপৰি ৰাজভঁৰাল টনকিয়াল কৰিছিল। ৰাজ্যৰ মংগলকামী দূৰদৰ্শী ৰাণীয়ে যোগেন্দ্ৰ নাৰায়ণক তুলনীয়া পুত্ৰ হিচাপে গ্ৰহণ কৰি ৰাজ্যৰ উত্তৰাধিকাৰী পাতে আৰু তেওঁক উপযুক্ত শিক্ষাৰে শিক্ষিত কৰাৰ কাৰণে কাশীলৈ পঠিয়াই দিয়ে। মাত্ৰ 20 বছৰ বয়সতে পূৰ্ণ বয়স্ক যৌৱন অৱস্থাতে ৰাণী অভয়েশ্বৰী দেৱী বিধৱা হয়। তেতিয়াৰ পৰাই তেওঁ আমৰণ গেৰুৱা বসন পিন্ধি শাস্ত্ৰিকভাৱে ব্ৰতচাৰিণী বিধৱাৰ দৰে
দিন কটাইছিল। অতি নিয়মত চলা ৰাণীয়ে ৰাজকাৰ্য পৰিচালনা কৰিবৰ সময়ত মৃত স্বামীৰ পাদুকাযোৰ ৰাজসিংহাসনত ৰাখিহে নিজৰ ৰাজসভাত বহিছিল। 1897 চনৰ জুন মাহৰ 12 তাৰিখে গোটেই অসমজুৰিত এক বিধ্বংসী ভূমিকম্প হয় আৰু ইয়াৰ ফলত ৰাজধানী ডুমুৰীয়া ধ্বংস হৈ যায়। ৰাজবিষয়াসকল ৰাজ্যৰ নতুন ৰাজধানীখন যোগী খোপাত পাতিবলৈ পৰামৰ্শ দিয়ে, কিন্তু প্ৰজাপতখল ৰাণীয়ে এই পৰামৰ্শত সন্মতি প্ৰদান নকৰিলে, কাৰণ তাত ৰাজধানী পাতিলে অনেক প্ৰজাক উচ্ছেদ কৰিবলগীয়া হ'ব। অতপ্য অৰণ্য ভাঙি বিজনি ৰাজ্যৰ নতুন ৰাজধানী পতা হ'ল। ৰাজধানীখনৰ নাম ৰাণী অভয়েশ্বৰী নামেৰেই ৰখা হ'ল আৰু সেই মৰ্মেই বৰ্তমানৰ দেৱতাৰু নগৰী অভয়াপুৰী। 1908 চনত ৰাণীয়ে প্ৰতিষ্ঠা কৰিলে অভয়েশ্বৰী মেমৰিয়েল হাইস্কুল, য'ত বিনামূলীয়া শিক্ষাদানৰ ব্যৱস্থা কৰা হৈছিল আৰু সেইখনেই পিছলৈ উন্নীত হ'ল অভয়েশ্বৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়লৈ। ইতিমধ্যে সমগ্ৰ বিশ্বজুৰি প্ৰথম মহাসমৰ আৰম্ভ হ'ল। এই মহাসমৰৰ প্ৰভাৱ ইংৰাজ উপনিৱেশ ভাৰতবৰ্ষতো পৰিল। এই সময়তে ৰাণীয়ে ইংৰাজলৈ 3খন বাষ্পচালিত নাও, নগদ 1,00,000 টকা আৰু এম্বুলেঞ্চ এখন আগবঢ়ায়। প্ৰথম মহাসমৰৰ সামৰণি পৰাৰ পাছত উক্ত সহায়ৰ বাবে ইংৰাজে তেওঁলৈ কাইজাৰী হিন্দ নামৰ এটি সোণৰ পদক আগবঢ়ায়। সেই সময়ত অসমৰ শাসনকৰ্তা আছিল আৰ্চডেল চাহাব। তেওঁৰ পত্নীৰ সৈতে অভয়াপুৰীলৈ আহি এখন বিৰাট ৰাজ দৰবাৰ পাতে আৰু উক্ত দৰবাৰতে ৰাণীক সন্মানিত কৰা হয়। ৰাণী অভয়েশ্বৰীয়ে সম্পূৰ্ণ 14 বছৰ কাল বিজনীত ৰাজত্ব কৰিছিল। কেতিয়াবা নিজ হাতে অতি পৰিকল্পিতভাৱে গঢ়ি তোলা ৰাজ্যখনৰ ভৱিষ্যতৰ কথা ভাবি তেওঁ বিমৰ্ষ হৈ পৰিছিল। ৰাজসিংহাসন যাতে নিজৰ বংশৰ হাতত দি যাব পাৰে, সেয়ে নিজ ভাতৃ ভৱানী প্ৰসাদ বৰুৱাৰ কন্যাক বিবাহ কৰিবলৈ তেওঁ তুলনীয়া পুত্ৰ যোগেন্দ্ৰ নাৰায়ণক আদেশ দিলে, কিন্তু যোগেন্দ্ৰ নাৰায়ণে এই আদেশ প্ৰত্যাখ্যান কৰিলে। এই কথাত ৰাণীয়ে তীব্ৰ অপমান বোধ কৰে আৰু যোগেন্দ্ৰ নাৰায়ণক পোতাশালত বন্দী কৰায়। পোতাশালত থকা অৱস্থাতে যোগেন্দ্ৰ নাৰায়ণে সম্পূৰ্ণভাৱে মানসিক ভাৰসাম্য হেৰুৱাই পেলায় আৰু বলিয়া হয়। যদি অভয়েশ্বৰীয়ে কোনো পধ্যে নিজৰ সিদ্ধান্তৰ পৰা তিল মানো আঁতৰি নাহিল। ৰাজ্যৰ উত্তৰাধিকাৰী আৰু তুলনীয়া পুৰ চিন্তাই ৰাণীক দিনে নিশাই খুলি খুলি খাবলৈ ধৰিলে। নানা সমস্যাৰে ভাৰাক্ৰান্ত হৈ 1918 চনত এইগৰাকী ৰাণীৰ পৰলোকপ্ৰাপ্তি ঘটে।